এয়াই হৈছে উত্তৰ পাকৰকণা গাঁৱৰ জান-জুৰি নৈ আৰু এই অঞ্চলবিলাকতে আমি বৰশী বাওঁ, মাছ ধৰোঁ, ভেল চলাওঁ আৰু ভেল চলাই বহু দূৰ দূৰণিলৈকে গুচি যাওঁ। ছাগলীৰ কাৰণে খাদ্য বিচাৰোঁ। অ' মা, কি খলকনি অ' মাছৰ, বঢ়িয়া অ'। হয় ৰাইজ, সঁচাকৈয়ে আমাৰ সেই তাহানিৰ দিনবোৰলৈ মনত পৰে। এতিয়াও এই জান জুৰিবিলাকত মাছবিলাক সোমায়। বাৰিষাৰ সময়ত পানী বহু পানী হয়। ইয়াৰ ওচৰতে আছে কলাজল নৈখনি আৰু কলাজল নৈৰ পানী এই অঞ্চলবিলাকত সোমাই আহে, এই জানবিলাকত সোমাই আহে। And today we are present at hillside area of Uttar Pargana village. এই হৈছে খাল বিল আৰু এখনি সোণোৱালী সুন্দৰ শস্য শ্যামলা এখনি পথাৰ। বোৱতী নদীৰ বাঢ়নি পানীয়ে আহি এই পথাৰবিলাকত সোমায় আৰু সোমোৱাৰ পিছতে যেতিয়া পানীবোৰ ইয়াৰ পৰা গুচি যায়, তাৰপিছত আমাৰ খেতিয়ক ৰাইজে এই অঞ্চলবিলাকতে পথাৰখন সুন্দৰ শস্য শ্যামলা কৰি তোলে। জান-জুৰি নৈ দেখিবলৈ পাই মোৰ এটা গানকে মনত পৰিছে, মই নিজে লিখা গান হয়। ঐ বগা পাখিৰ বগলী উৰি উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়। ঐ বগা পাখিৰ বগলী উৰি উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়, উৰি উৰি যায়। বৰ্ণৰ সিপাৰে মাছৰে উজান, ঐ বৰ্ণৰ সিপাৰে মাছৰে উজান। তই চাগে ভাবিছনে এবাৰ নামি আহ, তই চাগে ভাবিছনে এবাৰ নামি আহ, এবাৰ নামি আহ। ঐ বগা পাখিৰ বগলী উৰি উৰি যায়, উৰি উৰি আহ, উৰি উৰি যায়, উৰি উৰি আহ। ঐ ৰাভাও আহিছে, বড়ো আহিছে, ঐ ৰাভাও আহিছে, বড়ো আহিছে। তই চাগে ভাবিছনে এবাৰ নামি আহ, এবাৰ নামি আহ। ঐ বগা পাখিৰ বগলী উৰি উৰি আহ, ঐ উৰি উৰি আহ, উৰি উৰি আহ, ঐ উৰি উৰি আহ। গানটো মই নিজে লিখা হয়, কেকে দাসে নিজে লিখিছোঁ। এয়াই হৈছে আমাৰ সোণোৱালী অসমৰে এখনি গাঁও আৰু এইবিলাকতে নল বৰশী, ভেল চলাই এইবিলাকতে আমি
কাৱৈ, পুঠি, খলিহনা, দৰিকণা বিভিন্ন প্ৰজাতিৰ মাছবিলাক আমি ইয়াতে ধৰোঁ। এইখিনিতে মই আপোনালোকক এই কথাখিনি কৈ দিওঁ যে গানটো মই জাষ্ট ইয়াতে এনেই আজি ভিডিঅ'খন কৰিলোঁ বাবে ইয়াতে অকণমান গানটো আপোনালোকক গাই শুনাই দিছোঁ। মই ইয়াতে আৰু মিউজিক সংযোজন কৰা নাই। পিছলৈ মই নিশ্চয় চেষ্টা কৰিম বাৰু। আৰু এইবিলাকতে আমি বিভিন্ন ধৰণৰ প্ৰজাতিৰ মাছবিলাক পাওঁ। বৰশী বাওঁ, বিভিন্ন জাতিৰ মানুহবিলাক আহে ইয়ালৈ। তেখেতসকলেও জাল মাৰিবলৈ আহে। আৰু যেতিয়া বাৰিষা হয়, ভৰ বাৰিষা, এইবিলাকত বহুত পানী যোৱাৰ পিছতহে এইবিলাকত যদি খেতি কৰিব পাৰি তেতিয়াহ'লে খেতি কৰে, আৰু নহ'লে আৰু এই মাটিবোৰ এনেকুৱা ধৰণে বেলেগ বেলেগ খেতিৰ কাৰণে ব্যৱহাৰ কৰা হয়। And today we are present at one village of Assam, and we have remembered the ancient moments, how we catch the fishes, many types of fishes at the flood season time. After pass the water, that means after pass the flood season, after then we are catches the fishes, and this is one crops area, but at the flood season time, it's covered the water, many waters. And in this moment time, I have remembered one of my written Assamese song, Boga Pakhir Bogoli Uri Uri Ja Oi Uri Uri Ja. And it has written by Kekedas. I have written this. Oi boga pakhir bogoli uri uri ja oi uri uri ja uri uri ja oi uri uri ja. Oi bornor hipare masore heujan, bornor hipare masore heujan, toyu sage bhabisone এবাৰ নামিয়া তই চাগে ভাবিছনে এবাৰ নামিয়া ঐ বগা পাখিৰ বগলী উৰি উৰি যা ঐ উৰি উৰি যা উৰি উৰি যা ঐ উৰি উৰি যা. And okay, thank you. And I have now sung this song by general typely for this
video. Next time I will try about this song. And oh ma, oh bapre, masor kholokoni dekhun oh, bapre ba ro boroki, oh boroki, babo lagibo ro, oh bapre ba, boriya de. এইবিলাকে হৈছে আৰু খাল বিল পুখুৰী জান জুৰি নৈ and here is one river at the near side of this area, the Kolajal river. Kolajal river. Today I have showed only the nearest area of Kolajal river. And খাল বিল পুখুৰী জান জুৰি এইবিলাকতে আমি সৰুৰে পৰা খেলিছিলোঁ। এইবিলাকত আমি ভেল লৈ আহোঁ, ভেল চলাওঁ, খুবেই ধুনীয়া লাগে। যেন সঁচাকৈ আমি এখনি জাহাজহে চলাই আছোঁ, চাৰিওফালে পানীয়ে পানী, আৰু মাজতে ভেলত উঠা যাত্ৰীখিনি থাকে, চলোৱা মানুহজন থাকে। এনেকৈ আমি সময়বোৰ পাৰ কৰিছিলোঁ। মৌকা ফুলৰ ফুলটো ফুলিছেও, এয়া মৌকা। মৌকা ফুল and next time I have that means and next time I will try to show you the Kolajal river. And this is a flower, mauka flower, in Assamese language mauka full. Okay, thanks to all of you. Next time again meet you at with one another topics, at one another video. So okay, thanks to all of you. ঠিক আছে, তেতিয়াহ'লে মই আপোনালোকৰ পৰা এতিয়া কেকে দেছে এতিয়া বিদায় মাগিছোঁ। পুনৰবাৰ আকৌ অন্য এটা ভিডিঅ'ত অন্য এটা টপিকেৰে আপোনালোকৰ ওচৰলৈ আহিম।
তে ঠিক আছে তেতিয়াহ'লে অ'কে থেংকছ টু অল অফ ইউ থেংক ইউ